Hi guys, pora kasami ti senalor nota notun bidela punalokok swagotom janaiso. Eki din maneta news bohul bhabe sorsat poris apunalok nishoy gom paise. Nitikesh Dasar pongki hondi kori jibon kahini klo. Kene koi Nitikesh Dasar pongki hondi koi moriyai moriyai hoitta korisil abohekhot. Atma hoitta rup dibole chesta korisil. Asolote ghotona tu ki hoisil. He atai bor kotha je koi eso. Nitikesh Das pesat ejon hikkhok asil. আর পঙ্কি রাজবংশী পড়িয়েছিল লগতে ঘরুয়া কাম বন করেছিল আর তেওঁ লগতে অভিনয়ও করেছিল আর মডেলিং টাইপর বহুত কিবা কিবি তেওঁ করেছিল তারপিছত দুয়োরে সম্পর্ক হল ফেসবুকত সোশ্যাল মিডিয়াত সেই সম্পর্কর পিছতে নীতিশ দাসর পরিয়ালে পঙ্কি সন্দিকৈর পরিয়াললৈ তিনি মাহমান পিছতেই বিয়ার প্রস্তাব আনিলে আর তেওঁলোকর পঙ্কি সন্দিকৈর মাক দেউতাকৰ বা পঙ্কি সন্দিকৈর ঘরুয়া মানুহৰ হাতে ভৰি ধৰি ছোৱালী এজনী নিয়া বুলি মাকে এনেধৰণৰ কিছুমান প্ৰস্তাৱ আগবঢ়াইছে নিউজ লাইফৰ আগত তাৰপিছত পংকি সন্দিকৈক নীতিকেশ দাসৰ পৰিয়ালে বিয়া কৰাই লৈ গৈছিল বিয়াৰ পিছতেই বিয়াৰ ছমাহ পিছতেই দুয়োৰে মাজত কণ্ডল আৰম্ভ হ'বলৈ ধৰিলে কণ্ডল মানে কেনেকুৱা ধৰণৰ কণ্ডল নীতিকেশ দাসৰ অবৈধ সম্পৰ্ক আছিল বেলেগ ছোৱালীৰ লগত বা বেলেগ পিৰিৰ লগতো থাকিব পাৰে তাৰপিছত পংকি সন্দিকৈয়ে তেওঁৰ লগত সদায় কাজিয়াৰ সৃষ্টি কৰিছিল সেই কাজিয়া সহ্য কৰিব নোৱাৰি নীতিকেশ দাসে পংকি সন্দিকৈক মৰিয়াই মৰিয়াই হত্যা কৰিছিল অৱশেষত আত্মহত্যাৰ ৰূপ দিবলৈ তেওঁক মাৰি উঠি ফাঁচি দিবলৈ ফাঁচি দিছিল ফাঁচি দি উঠি কৈছিল তেওঁ আত্মহত্যা কৰিছে তেওঁক মই মাৰা নাই কি ক'ম এজনী ছোৱালীক ঘৰৰ পৰা ভালদৰে বিয়া চিয়া মজাকৈ কৰাই লৈ গৈ ঘৰত মাৰি চাৰি আত্মহত্যাৰ ৰূপ দিলে আৰু সেই সম্পৰ্কটো আছিল ভালপোৱা ভাল পাই নিছিল পংকি সন্দিকৈ তেওঁ ভাল পাইয়ে বিয়া কৰাইছিল কোনো মাকে চাই দিয়া বিয়া কৰোৱা নাছিল সেইকাৰণে মই এটা কথা আপোনালোকক ক'বলৈ বিচাৰিছোঁ বিশেষকৈ ছোৱালীসকলৰ মাক দেউতাক যিসকলৰ ছোৱালী আছে তেওঁলোকৰ মাক দেউতাকক এটা কথা ক'বলৈ বিচাৰিছোঁ আপোনালোকে চাকৰি ৰখাত কেতিয়াও ছোৱালীটো সুখত থাকিব বুলি ভাবি বিয়া নিদিব কাৰণ উদাহৰণ এই ভিডিঅ'টোৱে আপোনালোকে এই ভিডিঅ'টোৱে উদাহৰণ বুলি ভাবক আৰু সেই ল'ৰাজন এজন শিক্ষক আছিল শিক্ষকৰ এনেকুৱা কাণ্ডই গোটেই অসমখনক লজ্জানত কৰিছে বুলি মই ভাবোঁ আৰু সেই আপোনাৰ ছোৱালীলৈ প্ৰস্তাৱ আগবঢ়োৱা ল'ৰাজন এটা পশু পশুও হ'ব পাৰে মানুহৰ ৰূপত নৰপিকাচ আহিব পাৰে সেইকাৰণে ছোৱালী এজনী বিয়া দিয়াৰ আগত ল'ৰাটোৰ চৰিত্ৰ আচল পৰিচয় কি কেনেধৰণে তেওঁ মানে আঁকোৱালি ল'ব বিচাৰে সেই আটাইবোৰ চালি জাৰি চাব আৰু যিসকলে মানে লগালগ বিয়াৰ প্ৰস্তাৱ আনে তেওঁলোকতো কিবা এটা হাংগামা আছে সেই হাংগামাটো চালি জাৰি চাই ল'ব ভাবি চাব আপোনাৰ এজনী ছোৱালী আছে মানে বিয়াৰ প্ৰস্তাৱ মানে লগালগ মানে ছোৱালীজনী লাগে এনেকুৱা যদি কিছুমানে কৰিছে তেতিয়া নিশ্চয় গম পাব সিহঁতৰ কিবা অলপ হাংগামা আছে সেই হাংগামাখিনি জানি লৈ ছোৱালী এজনী বিয়া দিবলৈ চেষ্টা কৰিব লগতে চাকৰি ৰখাত নৰপিকাচৰ হাতত ছোৱালী এজনী কেতিয়াও তুলি নিদিব কাৰণ আজিকালি খাবও নাপায় ছোৱালী এজনী নমৰে ছোৱালী এজনী মৰে কিছুমান নৰপিকাচৰ অত্যাচাৰ নীতিকেশ দাসে পংকি সন্দিকৈ এনেধৰণে মাৰপিট কৰিছিল মানে মুখত কলাদাগ বহি আছে মাকৰ মতে পংকি সন্দিকৈৰ মাকৰ মতে মুখত কলাদাগ বহিছে দাঁত এটা ভাঙি আছে মুখেদি তেজ ওলাই আছে আত্মহত্যা কৰিলে কেতিয়াও দাঁত নাভাঙে কলাদাগ মুখত কেতিয়াও কলাদাগ নপৰে তেওঁলোকে হাৰিবলৈ এনেকুৱা কাম কৰিলে আৰু তেওঁ নীতিকেশ দাসে নিজে হাৰিবলৈ মাৰি উঠি তেওঁক আত্মহত্যাৰ ৰূপ দিবলৈ ওলমাই থৈ দিলে ফাঁচিত ওলমাই থৈ দিলে সেইটো নহয় সেইটো নহয় সেইটো মই নিশ্চয় কৰি ৰাখিছোঁ এই কথাটোৰ অৰ্থ কি আপুনি জানেনে এই কথাটোৰ অৰ্থ হৈছে পংকি সন্দিকৈ যেতিয়া মাৰি থকা হৈছিল মৃত্যু দিয়া হৈছিল তেতিয়া সেই নীতিকেশ দাসৰ লগত এই মাকেও জড়িত হৈ থকা যেন লাগিছে আপোনালোকৰ মতামত পূৰা কমেণ্টত ঠালি দিয়ক কাৰণ সেইটো মই নিশ্চয় কৰি ৰাখিছোঁ মানে কি সেইটো মই নিশ্চয় কৰি ৰাখি দেখাৰ অৰ্থ হৈছে নীতিকেশ দাসে যেতিয়া পংকি সন্দিকৈ মাৰি আছিল তেতিয়া যেতিয়া মৰিছিল তেতিয়া সেই মাকেও জড়িত হৈ থকা যেন লাগিছে আৰু তেওঁলোকে কি কৰিব সাক্ষী দিব
কি করবার দিব মানে মা মৃত্যু করে মারি থাকাতে কি দেখা পাইছিল বা তাই ফাঁসি দিয়াতে দেখা পাইছিল সেই কথাটো আনিব। লগতে মই এটা কথা ক'বলৈ বিচাৰিছোঁ, আজিকালি হৈছে পইচাৰ যুগ আৰু যোনে পইচা দি কেছ খেলিব পাৰে তাই জয়লাভ কৰিব পাৰিব। আৰু অসম পুলিচক মই ধিক্কাৰ দিছোঁ ধিক্কাৰ, কাৰণ জোনমণি ৰাভায়ো বৰ্তমান ন্যায় নাপালে। কিয় নাই ন্যায় নাপালে? জোনমণি ৰাভাই কোনে মাৰিছিল কি কথা সেই আটাইবোৰ কথা উলিয়াব পাৰিলেহেঁতেন, কিন্তু কিয় নোৱাৰিলে? ইয়াত ডাঙৰ ডাঙৰ মানুহৰ হাত আছে, আজিকালি হাত দীঘল মানুহৰ এই পৃথিৱীত এই অসমত পইচা নাথাকিলে কেতিয়াও কাম নাই। যেতিয়া আপুনি পইচা ঢালি দিব তেতিয়া আপোনাৰ সকলো কাম হৈ যাব। আৰু জোনমণি ৰাভাই যেনেদৰে ন্যায় নাপালে, পংক্তি সন্ধিকৈও ন্যায় নাপায় বুলি মই ভাবোঁ, কাৰণ জোনমণি ৰাভাৰ দৰে আৰু জোনমণি ৰাভা আছিল এজনী পুলিচ অফিচাৰ আৰু পুলিচ এছ আই এগৰাকী, যেতিয়া ন্যায় নাপালে পংক্তি সন্ধিকৈ ঘৰৰ পৰিৱেশ দুৰৱস্থা ভালেখিনি বেয়া বুলি শুনিছোঁ। আৰু দেউতাকে মিস্ত্ৰীৰ কাম কৰে, মিস্ত্ৰীৰ কাম কৰি কেছ খেলিব কেতিয়াও নোৱাৰে। আৰু এইভাগে নীতিকেশ দাসৰ পৰিয়ালবৰ্গ হৈছে চাকৰি কৰা মানুহ, ধনী মানুহ, বোলে নীতিকেশ দাসক উলিয়াই আনিব বোলে জেলত আছে, তাক পইচা মাৰি দি উলিয়াই লৈ। সেইকাৰণে মই অসম আৰক্ষী সঞ্চালক জি পি সিং ডাঙৰীয়াক এটা কথা ক'বলৈ বিচাৰিছোঁ, লগতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক এটা কথা ক'বলৈ বিচাৰিছোঁ। সেই নীতিকেশ দাসে যাতে সেই নৰবিকাশটোৱে যাতে দ্বিতীয়বাৰ ওলাই আহি বিবাহ পাশত আবদ্ধ হ'ব নোৱাৰে ইয়াক চিৰদিনৰ বাবে জেল দিয়ক, লগতে ফাঁচি দিব বুলি আশা কৰিলোঁ। সি যাতে আইনৰ সুৰুঙাৰে কেতিয়াও ওলাই আহিব নোৱাৰে তাৰ ব্যৱস্থা কৰি দিয়ক। আৰু পংক্তি সন্ধিকৈৰ মাকে যাতে ন্যায় পায়, পংক্তি সন্ধিকৈ যাতে ন্যায় পায় তাৰ মই আশা কৰিলোঁ। লগতে বহুত দল সংগঠনসমূহ ওলাই আহক, তেতিয়াহে পংক্তি সন্ধিকৈ ন্যায় পাব বুলি ভাবিম। নহ'লে এই কেছটো এই দুদিনে ছ'চিয়েল মিডিয়াত উঠি আছে, তাৰে পিছত ক'ৰ গেছ কওক যায় হিচাপ হোৱা নাই। আজিকালি আৰক্ষীৰ মুখত পইচা মাৰি দিলে চেচ, পইচাই মেইন। সেইকাৰণে মই অসম আৰক্ষীক ধিক্কাৰ দিছোঁ ধিক্কাৰ। আৰে কোনো কোৱাৰ কি ক'ম, ক'ব লগা একোৱে নাই। যেনেদৰে তেওঁ মাৰিছিল সেই উচিত শাস্তি পাব লাগে, আৰু শাস্তি পোৱা জোৰৰ কথা ৰ'ব। তেওঁ আত্মহত্যা ৰূপ দিব আৰু বেছি টাইম নাই, আত্মহত্যা বুলি লিখি দিব যা মৰি যাকেইটা পইচা মাৰি দিছে সিভাগে। আৰু নীতিশ দাসৰ পৰিয়ালবৰ্গ যিহেতু ধনী মানুহ, একদম পইচা দিব হয় পষ্টমৰ্টমৰ টাইমতো পইচা দিব বোলে, এখিনি লিখি দি সেইখিনি লিখি দি পিছত পংক্তি সন্ধিকৰ। আজিকালি পইচাৰ যুগ ভাই, পইচাৰ যুগ, পইচা থাকলি মানুহে কয় না, পইচা থাকলি কি কিনবা নোৱাৰি, পইচা থাকলি কি কিনবা নোৱাৰি, মানুহে কয় পইচা পইচা নহ'লে একো কিনবা নোৱাৰি, এই কথাটো সঁচা। আৰু পংক্তি সন্ধিকৰ লগত এই কথাটো হ'ব বুলি মই ভাবো, কিন্তু হ'বও জোনমণি ৰাভাৰ দৰে পংক্তি সন্ধিকৈ ন্যায় নাপায়। সেইকাৰণে আপোনালোকৰ মতামত পূৰা কমেণ্টত ফালি দিয়ক। আৰু অসমৰ ৰাইজে পংক্তি সন্ধিকৈ লগত আপোনালোকে কোন আছে পূৰা ফালি দিয়ক। তেন্তে আজিলৈ বাই বাই, জয়া অসম। অন্য এটা ভিডিঅ'ত আপোনালোকক লগ পাম, তেন্তে বাই বাই। যদি ভিডিঅ'টো ভাল লাগিছে পূৰা শ্বেয়াৰ টেয়াৰ কৰি দিব, তেন্তে আজিলৈ বাই বাই।